うんで。 ৰাতিপুৱা টোপনিৰ পৰা মানে কাউৰী নাটক আগ আগতে আমাৰ টোপনিৰ পৰা উঠিব লগা হয় বান্দৰ খেদিবৰ কাৰণে ইমানেই বান্দৰ মানে গোটেই গোৱালপাৰা চহৰখনত কোনোপিনে যোৱা নাযায় ৰাতিপুৱা আপোনাৰ কেতিয়াবা খোজকাঢ়িব ওলালে ডেৰশ দুশ বান্দৰে ঘিৰি ধৰে খোজকাঢ়িব নোৱাৰোঁ মানে আৰু ঘৰততো একো বস্তু ৰাখিবই নোৱাৰি ঘৰৰ ওপৰে সোমাই ঘৰৰ বস্তুবিলাক লৈ যায় খোৱা বস্তুবিলাক চিটি ফিটি কৰি পেলাই থৈ যায় খাই নাখাই পেলাই এনেকৈ থৈ যায় ল'ৰা ছোৱালীক বাহিৰত ওলাব ৰাখিব নোৱাৰোঁ কামুৰিব খেদিব আহে বজাৰ কৰি আনিলে বজাৰৰ ৰাস্তাতে বজাৰত বোলে কাঢ়ি লৈ যায় এনেকুৱা ধৰণৰ বান্দৰৰ উপদ্ৰৱ তাৰ কাৰণে এতিয়া ঘটনা হৈছে কি আমি চৰকাৰলৈকে প্ৰশাসনলৈকে আমি আহ্বান জনাওঁ যে ইয়াৰ পৰা উপক্ৰম আমাক দিব লাগে প্ৰশাসনৰ ওচৰত আমাৰ এইটোৱে অনুৰোধ কাৰণ বান্দৰ ইমানেই উপদ্ৰৱ হৈছে যে আমি আৰু মানে থকাটো সম্ভৱৰ হৈ অসম্ভৱ হৈ গৈছে ৰাতিপুৱাৰ পৰাই বান্দৰ উপদ্ৰৱত টোপনিৰ পৰা সোনকালে উঠিব লাগে খেতি বাতিও কৰিব নোৱাৰে খেতি বাতিটো সেইটো বাদেই দিছোঁ খেতি বাতিৰ কথাটো বাদেই দিছোঁ ফল ফল গছৰ এইবিলাকৰ কথা বাদেই দিছোঁ ঘৰৰ ভিতৰত থৈ দিয়া বিস্কুট আটা চেনি চাউল দালি যি আছে চবজি একোৱেই নাথাকে কৰে মানে আক্ৰমণটো সৰু ল'ৰা ছোৱালী বা ডাঙৰ মানুহে মহিলা মানুহখিনি বাহিৰত লাঠি নোহোৱাকৈ হাতত লাঠি নোহোৱাকৈ ওলাবই নোৱাৰে লাঠি থাকিলেও মহিলা মানুহবিলাকক আক্ৰমণ কৰে সদায় হাতত কিবা লাঠি লাকুঠি বা কি গুল্টি এইবিলাক লৈ আমি আত্মৰক্ষাৰ কাৰণে ঘূৰি ফুৰিব লাগে মোৰ নিজৰ ক্ষেত্ৰতে হৈছে প্ৰায় ষাঠি সত্তৰটা বান্দৰে মই ৰাতিপুৱা খোজকাঢ়ি ৰাতিপুৱা ওলাইছিলোঁ ৰাস্তাত মোৰ বড়ো বজাৰত মই একদম গদাই ত্ৰিছ চল্লিছটা বান্দৰে মোক গাৰ ওপৰত উঠি আহিছিলোঁ বান্দৰ অত্যন্ত বান্দৰ মানে বান্দৰ ওপৰৰ ওপৰত এতিয়া মানে দিন ৰাতি নোযোৱা অৱস্থা মানে ঘৰৰ পৰা আজি বাহিৰত ওলাম ঘৰটো চাৰিওফালে মানে আধুৱা দি ঢাকিব লগাৰ দৰে অৱস্থা হৈ গৈছে গদাই ঘৰটো